হয় বন্ধু, ভাল আপোনালোকক স্বাগতম জানাইছো আকৌ এটা নতুন ভিডিঅ' লৈ। বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ, মই মোটামুটি 3-4 মাহমান ভিডিঅ' বনোৱা নাই। আজি অলপমান ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। আজি ডাইৰেক্ট জিমৰ পৰাই ভিডিঅ'টো বনাইছোঁ। ইয়াতে অলপ খেতিও কৰিছোঁ, আপোনালোকক দেখুৱাইছোঁ। আজি জিম মৰা দেখুৱাইছোঁ, ভিডিঅ'টো চাই থাকিব। তো আজি মোৰ আছে বেক ৱৰ্কআউট, আপোনালোকক অলপমান বেক ৱৰ্কআউট দেখুৱাই আছোঁ আৰু ভিডিঅ'টো চাই থাকিব। খেতিখন দেখুৱাই আছোঁ, আমি অলপ খেতি কৰিছোঁ, তো আপোনালোকক খেতিও দেখুৱাই আছোঁ, ভিডিঅ'টো চাই থাকিব। তো মই আজি ফাৰ্ষ্টতে মাৰিম ডেডলিফ্ট, তো আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব। তো গাইস, আমি ইয়াতে বৰষুণৰ মজা লৈ লৈ, এই বঢ়িয়া বৰষুণ আহি আছে, বৰষুণৰ মজা লৈ লৈ পুৰা জিম মাৰি আছোঁ, মজা লাগছে। পুৰা জিম মাৰি আছোঁ। ইয়াতে ভেন্দি চব ভেন্দি আছে, ইয়াত ভেন্দি এইবিলাক জিকা আৰু আগত আছে, আগত আছে, বহুত আছে আগত, আপোনালোকক দেখুৱাই আছে, আগত বহুত আছে আৰু আপোনালোকৰ কাৰণে। বৰষুণত জিকি জিকি ইয়াতে মই ভিডিঅ' বনাব আহিছোঁ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব। এইবিলাক জিকা দেখিবলৈ পাইছে, এই জিকা আৰু এই আগত আছে, এই তালৈকে আছে জিকা, এইবিলাক হৈছে জিকা, এইবিলাক জিকা, জিকাত খাই দিছোঁ। তাৰপিছত এই চব জিকা, এইবিলাক এইবিলাক চব জিকাই। এইবিলাক জিকা দেখিবলৈ পাইছে, এইবিলাক চব জিকা, এইবিলাক চব জিকা। এইবিলাক চব জিকা এদি দেখিবলৈ পাইছে, এইবিলাক হৈছে লেচেৰা, লেচেৰা এইবিলাক, এইবিলাক লেচেৰা, ইয়াতো আছে, এইবিলাক লেচেৰা। এই আৰু ইয়াত দেখিবলৈ পাইছে, এইবিলাক হৈছে জহা ফল, জহা ফল, এইবিলাক, এইবিলাক জহা ফল, সৰু হৈ আছে, এতিয়া ডাঙৰ হ'ব আৰু লাহে লাহে। এইবিলাক জহা ফল। ইয়াত বেঙেনাৰ গছ দেখিবলৈ পাইছে, বেঙেনা, এই কেপচিকাম আছে ইয়াত, এই বেঙেনা, এই কেপচিকাম আছে। সৰু সুৰাকৈ খেতি এখন কৰিছোঁ, আপোনালোকক দেখুৱাই দিলোঁ অকণমান। এইবিলাক হৈছে ৰঙালাও, এই ৰঙালাও, এই হৈছে পানীলাও, এই পানীলাও, এই কোমোৰা, ইয়াতো আছে ৰঙালাও আছে, পানীলাও আছে, এইবিলাক। আৰু ইয়াত আছে ভেন্দি, ভেন্দি আছে ইয়াত,
আপোনালোকে দেখিবলৈ পাইছে ইয়াত ভেন্দি আছে, এইবিলাক আছে লেচেৰা, এই সব লেচেৰা। ইয়াত আছে ভেন্দি আছে, ইয়াত ইয়াত ভেন্দি আছে, ভেন্দি রাইস, এইবিলাক ভেন্দি দেখিবলৈ পাইছে। এইয়া ভেন্দি, এই তালৈকে আছে ভেন্দি, এইবিলাক এইখিনিয়ে খেতি দিয়ক আৰু। এইখিনি অলপমান হ'লে ভাল লাগিল হয়, বহুত কষ্ট কৰিছোঁ ইয়াত। এইবিলাক ভেন্দি, এই কৰ্দৈ জ্বলা দেখিবলৈ পাইছে, কৰ্দৈ জ্বলা, এই কৰ্দৈ জলকীয়া, এইবিলাক এই দেখিবলৈ পাইছে, ইয়াতো আছে, ইয়াত সৰু হৈ আছে, এইবিলাক এইকেইডাল ডাঙৰ হৈছে। এই কৰ্দৈ জলকীয়া দেখিবলৈ পাইছে, এয়াই দিয়ক আৰু খেতি আৰু। তো আজি ভিডিওটো এইখিনি আছিল, যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰখিনি কৰি দিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।